প্ৰভু শ্ৰী শ্ৰী বদলা পদ্ম আটাৰ আৱিৰ্ভাৱ আৰু মহোৎসৱ যিহেতু বিশাল বিস্তৃত কাৰ্যসূচীৰে তিনিদিনীয়াকৈ তৈলনগৰী ডিগবৈ মূলীয়াবাৰী খেলপথাৰ আয়োজনৰ বাবে ইতিমধ্যে প্ৰস্তুতি তুংগত উঠিছে আৰু এয়া এতিয়া বৰ্তমান মই উপস্থিত আছোঁ ডিগবৈৰ মূলীয়াবাৰী খেলপথাৰ ইয়াত দেখা গৈছে আৰু কিছু মুহূৰ্তৰ পিছত যিহেতু প্ৰায় তিনিদিনীয়া বিশাল কাৰ্যসূচী তৈলনগৰী ডিগব এনেদৰে শ্ৰী শ্ৰী প্ৰভু বদলা পদ্মৰ অবিৰ্ভাৱ আৰু মহোৎসৱ যিহেতু ইয়াত আয়োজন কৰা হব মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱ আৰু মাধৱদেৱ এই দুয়োজনাৰ গুৰুৰ ওচৰত শিক্ষা দীক্ষা শৰণ ভোজন আৰু আধ্যাত্মিক যি তত্বজ্ঞান গ্ৰহণ কৰিছিল এই যি আটা মহাপুৰুষজন তেওঁৰ যি ধৰণৰ খুব সুন্দৰভাৱে যি ধৰ্ম সংস্কৃতি প্ৰচাৰ কৰিলে আৰু সেই যি প্ৰচাৰ সেই প্ৰচাৰ বদলাপদ্ম আটাই বিশাল ৰূপত যিহেতু অবিস্মৰণীয় জীৱন পদ্ধতিৰে অসমীয়া সমাজত এই দুজনাৰ গুৰুৱে বোৱাই থৈ যোৱা ৰসক সদায় জীপল কৰি তুলিছিলে আৰু ইতিমধ্যে দেখা গৈছে এইগৰাকী সত্ৰীয়া সংস্কৃতিত নিৰলক প্ৰচাৰক তেওঁ যি কৰি গৈছে তেওঁৰ জীৱনী কালত যি ধৰণৰ প্ৰচাৰ কৰিছে যি উঠি অহা নৱপ্ৰজন্মৰ মাজত সেই আধ্যাত্মিক যি চিন্তা চৰ্চা সেই প্ৰচাৰ প্ৰসাৰ উদ্দেশ্যে ইতিমধ্যে এই যি বদলা পদ্মআাৰ্তাৰ অভিভাৱ মহোৎসৱ দলনগৰী ডিগবৈত আয়োজনৰ বাবে যোজা চলাইছে আৰু ইতিমধ্যে দেখা গৈছে এক বিশাল বিচিত কাৰ্যসূচী খুব সুন্দৰভাৱে এক বিশাল মঞ্চ প্ৰস্তুত কৰা হৈছে আৰু যিহেতু ইয়াত বহুকেইখন বিপণী ইয়াত থাকিব আৰু বিভিন্ন প্ৰান্তৰ পৰা যিহেতু ইয়াত ভক্তসকলৰ সমাগম ঘটিব আৰু ইয়াত দেখা গৈছে যিহেতু বহুকেইটা নামঘৰ নামঘৰ যিহেতু ইয়াত আজি প্ৰভু ঈশ্বৰ থাকিব বিভিন্ন প্ৰান্তৰ পৰা সত্ৰ গোসাঁইসকলে ইয়াত আহি উপস্থিত থাকিব আৰু বৰ্তমান এই প্ৰস্তুতি খুব সুন্দৰভাৱে তুংগত উঠিছে আৰু আমাৰ সৈতে আছে যিহেতু ইয়াত বৰ্তমান আহ প্ৰভু ঈশ্বৰ যিহেতু মাজুলী সত্ৰ কমলাবাৰী সত্ৰৰ পৰা অহা শ্ৰী শ্ৰী জনাৰ্দন দেৱগোস্বামী প্ৰভু আমি তেওঁৰ কাষলৈ যাবলৈ চেষ্টা কৰিম যিহেতু তেওঁৰ পৰা কিছু কথা আমি জানিবলৈ চেষ্টা কৰিম আৰু ইতিমধ্যে তেওঁ কাষলৈ গৈছো আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু প্ৰভু প্ৰথমতে আপোনাক সেৱা জনাইছো আৰু ইতিমধ্যে যিহেতু প্ৰস্তুতি তুংগত উঠিছে মাথো কেইটিমান মুহূৰ্তৰ পিছতে যিহেতু খুব সুন্দৰ এক উৎসৱে যিটো আয়োজন কৰা হৈছে কি ক'ব ক্ষেত্ৰত ইতিমধ্যে আমাৰ বদলা এটা সেৱা সমিতি অসমৰ মাধ্যমেৰে আমি যিখিনি প্ৰস্তুতি ইতিমধ্যে আৰম্ভ হৈছে তেখেতৰ চাৰিশসত্তৰতম জন্ম জয়ন্তী উপলক্ষে কৰি তিনিচুকীয়া আৰু ডিব্ৰুগড়বাসীয়ে একদম এটা নতুন উদ্যমে তেখেতসকল আগবাঢ়ি আহিছে আৰু সকলোৱে উৎসাহেৰে কাম কৰিছে আৰু ইতিমধ্যে সম্পূৰ্ণ তুংগত উঠিছে কামৰ আমাৰ সম্পূৰ্ণ হোৱাৰ ওপৰত আৰু কাইলৈ ভিতৰতে আমাৰ গোটেইখিনি কাম সম্পূৰ্ণ হৈ উঠিব আৰু বিশেষকৈ আমাৰ এটা যিখিনি কাৰ্যসূচী আছে পৰহিলৈ প্ৰথম দিনাটোতে আমাৰ দিহা নামৰ যিটো কাৰ্যসূচী আমাৰ বিভিন্ন প্ৰান্তৰ পৰা ডিগবৈ দুলীয়াজান মাৰ্ঘেৰিটাকে ধৰি সামৰি তিনিও দুয়োখন ডিষ্ট্ৰিকৰে যথেষ্ট আইমাতৃসকলে ইয়াত উপস্থিত হ'ব আৰু বিশেষকৈ অস এটা বিশেষ কাৰ্যসূচী আমি এইবাৰ ৰাখিছিলোঁ আজি এহেজাৰ কৃষ্ণ কৰাৰ এইটো সেই কাৰ্যসূচীটো আমি ঊনৈছ তাৰিখে ৰাখিছোঁ সেইটো আমাৰ মানে সম এহেজাৰতকৈ হয়তো বেছি হোৱাৰ পৰিক্ৰমা আৰম্ভ হৈছে গতিকে সকলোৱে নিজে নিজে আহিব নিজে নিজে মানে সকলো আমাৰ এটা চিন্তা আছিল যে শিশুসকলৰ মাজলৈ এটা আধ্যাত্মিক চিন্তা চৰ্চা লৈ যোৱা যিটো বৌদ্ধিক মহলৰ চিন্তা আৰু তাৰ লগে লগে আমি ওঠৰ তাৰিখত আমাৰ আৰু এটা কাৰ্যসূচী ক'বলৈ ৰৈ গৈছে সেইটো হৈছে আমাৰ বিদ্যাতনিক দিশেৰে যিখিনি আমি কলেজ লেভেলৰ যিখিনি ছাত্ৰ ছাত্ৰী তেখেতসকলক লৈ আমি বদলা এটাৰ জীৱন হেৰি লৈ পেলাই জীৱন চৰচৰ্যাক লৈ তেখেতৰ এটা নিৰ্দিষ্টকৈ পৰিসীমাৰে আমি এটা আলোচনাচক্ৰ সৰ্ব সৰ্বভাৰতীয় দৃষ্টিত ৰাখিছোঁ আৰু তাত যিটো আমি দিল্লী ইউনিভাৰ্চিটিৰ প্ৰৱক্তা তাত ভাষণ ৰাখিব দিল্লী ইউনিভাৰ্চিটি ৰখাৰ ওপৰত ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ আমাৰ প্ৰাক্তন কৰ্বী ডেকা বাইদেউ আছে তাৰ উপৰি আমাৰ মাজুলী কালচাৰেল ইউনিভাৰ্চিটিয়ে ইয়াত অংশগ্ৰহণ কৰিব গতিকে সম্পূৰ্ণ এটা নতুন আগবাঢ়ি আহিবৰ কাৰণে এইখিনি আগবাঢ়িছোঁ আৰু বিশেষকৈ আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ পন্থা বিশেষকৈ শংকৰ সংঘ এখন ভাগৱতী সমাজ শিখ জৈন জনগোষ্ঠী চাহ জনগোষ্ঠী বড়ো কাৰ্বি আজি কোকৰাঝাৰৰ পৰা আৰম্ভ কৰি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ প্ৰায় এশ ধৰ্মাচাৰ্যক আমি আমন্ত্ৰণ ৰাখিছোঁ সেইটো যাতে আমাৰ সম্প্ৰীতি দোলেৰে শংকৰ মাধৱ গুৰুকেইজনাৰ যি বৰ অসমৰ পৰিকল্পনা আছিল আধ্যাত্মিকভাৱে যাতে আমি এক হ'ব পাৰোঁ তাৰ এটা পৰিকল্পনা কৰা হৈছে আৰু তাৰ লগে লগে মুকলি সভাৰ দিনা আমি বদলা এটাৰ ওপৰত এটা হেৰি আৰম্ভ মানে বঁটা আমি প্ৰদান কৰিম যিটো আমাৰ নয়ন কলিতা ছাৰক এইবাৰ আমাৰ হেৰি কৰা হৈছে চিন্তা কৰা হৈছে তেখেতলৈ আগবঢ়াবৰ বাবে এই সমগ্ৰ কাৰ্যসূচীত ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে আৰু আমি প্ৰতিদিনেই আমি দহৰ পৰা বিছ হাজাৰ পোন্ধৰ হাজাৰ মানুহক ভোজন ব্যৱস্থাৰ কাৰণে সাজু হৈছোঁ আৰু বিশেষকৈ ডিগবৈবাসীয়ে উৎফুল্লিতভাৱে সাজু হৈছে আৰু ইতিমধ্যে সেইখিনি সম্পূৰ্ণ কৰি ৰাখিছে তুলিছে আৰু সাংস্কৃতিক ব্যৱস্থা আছে আৰু প্ৰতিদিনে আমাৰ সত্ৰীয়া নৃত্য গীত বাদ্যৰ কাৰ্যসূচী থাকিব আৰু এই কাৰ্যসূচীৰ শুভ উদ্বোধন কৰিবৰ কাৰণে আমাৰ বিদ্যাসাগৰ ডাঙৰীয়াক নিমন্ত্ৰণ কৰা হৈছে প্ৰথম দিনা দ্বিতীয় দিনা আমাৰ আমাৰ চাহ জনগোষ্ঠীৰ সমাজৰ যিজন পদ্মশ্ৰী এৱাৰ্ডী যি মাংস তেখেত থাকিব আৰু তাৰ লগে লগে বিছ তাৰিখৰ দিনা আমাৰ পাপনক সকলোৱে জানে তেওঁ আচলতে আমাৰ সেৱা সমিতিৰ এক নিবিধ মানে তেওঁ সেইটো বদলা এটাৰ ওপৰত যথেষ্ট কাম কৰিছে তেওঁ আমাৰ যিটো থিং মানে হেৰি আছে গীত আছে এটা গীত তেখেতে বদলা এটাৰ ওপৰত বিশেষভাৱে গাইছিলে সেই গীতটোৰ মাধ্যমেৰে তেওঁ আমাৰ সেইদিনা সাংস্কৃতিক সন্ধিয়াও তেওঁ উদ্বোধন কৰিব মই আশা কৰিম সকলোকে আমি আমন্ত্ৰণ জনাইছোঁ সকলোৱে আহক অন্ততঃ আটা পুৰুষৰ সম্প শংকৰ মাধৱ গুৰুকেইজনাৰ মহান সংস্কৃতিৰ লগত একাত্মক হোৱাৰ আশা ৰাখি আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইতিমধ্যে প্ৰতিনিধিসকল আহিব এই কাৰ্যসূচীত আৰু বিশেষকৈ আমাৰ সত্ৰানুজৱৰ্তী বা সত্ৰৰ শুভাকাংক্ষী সকলোৱে হাতে হাত ধৰি সকলো আগবাঢ়ি আহিছে আৰু বিশেষকৈ যিটো আমাৰ শোভাযাত্ৰা হ'ব সেই কাৰ্যসূচীটো এটা বিষদ থাকিব আমাৰ প্ৰায় ছাব্বিশ জনগোষ্ঠীয়ে নিশ্চয় প্ৰস্তুতি চলোৱা হৈছে আৰু সুন্দৰভাৱে এতিয়া এই বৰ্তমান যি স্থান সেই স্থানত তুংগত উঠিছে আৰু বিভিন্ন প্ৰান্তৰ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যিহেতু ইয়াত বিভিন্ন ভক্তসকলে ইয়াত সেই সমাগম ঘটিব এনেদৰে এয়া মঞ্চৰ প্ৰস্তুত কৰা হৈছে যিহেতু আগন্তুক ওঠৰ ঊনৈশ আৰু বিশ এই তিনিদিনীয়া কাৰ্যসূচী যিহেতু তৈলনগৰী ডিগবৈৰ এক জীপাল হৈ উঠিব আৰু সকলো লোকৰ ইয়াত যিটো সমাগম ঘটিব আৰু তিনিদিনীয়া কাৰ্যসূচী যিহেতু প্ৰথম দিনা যিটো আহ বিদ্যাসাগৰ তাৰ দ্বিতীয় দিনাখন যিটো কৈছে যে জনপ্ৰিয় গায়ক তাত তৃতীয় দিনাখন সকলোৰে জনপ্ৰিয় পাপন যিহেতু ইয়াত উপস্থিত থাকিব আৰু সকলোৰে মাজত ইয়াত তেওঁলোকে যিটো আধ্যাত্মিক যি ধৰ্মৰ যি গীত মাত সেই ইয়াত পৰিৱেশন কৰিব আৰু বিভিন্ন ধৰণৰ আলোচনা চক্ৰ হব অসমৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়াত একো ভক্তসকলৰ সমাগম ঘটিব আৰু এনেদৰে দেখা গৈছে তৈলনগৰী ডিগবৈত এনেদৰে পোন প্ৰথমবাৰৰ বাবে যিহেতু আহ শ্ৰী শ্ৰী বদলা পদ্মআাত্ৰাৰ আৱিৰ্ভাৱ আৰু মহোৎসৱ যিহেতু ইয়াত আয়োজন কৰিবলৈ বৰ্তমানে তুংগত উঠিছে আৰু তিনিদিনীয়া যিহেতু বিশাল কাৰ্যসূচীৰে ওঠৰ ঊনৈশ বিশ তাৰিখৰ দিনাখন সমগ্ৰ তৈলনগৰী ডিগবৈ যিহেতু লোকে লোকায়ণ হৈ পৰিব বুলি যিহেতু উদ্যোক্তাসকলে আশা কৰিছে